যাৰ ফলত প্ৰতি মুহূৰ্ততে সলনি হৈছে পৃথিৱীৰ সকলো ব্যৱসায় সেয়া হৈছে উন্নত প্ৰযুক্তি খেতি কৃষিকাৰ্যৰ পৰিৱৰ্তনশীল ভৱিষ্যতে যাৰ পৰা লাভ কৰিছে ক্ষিপ্ৰতা সেয়া হৈছে উন্নত প্ৰযুক্তি সেইবাবে উন্নত প্ৰযুক্তিৰ সৈতে খোজ মিলাই কৃষকৰ সপোন দিঠকত পৰিণত কৰিবলৈ Mahindra Tractors লৈ আহিছে এডভান্সড টেকনলজিতে লেটেস্ট ফিচাৰ্ছৰে সুসজ্জিত Mahindra Yuvo Tech Plus প্ৰযুক্তিৰ ফালৰ পৰা নম্বৰ 1 প্ৰতিটো কামত নম্বৰ 1 আহকচোন চাওঁ ইয়াত এনে কি বিশেষ আছে যি ইয়াক প্ৰযুক্তিৰ ক্ষেত্ৰত নম্বৰ 1 ট্ৰেক্টৰ কৰি তুলিছে টেকনলজি যি উৎপাদন বৃদ্ধি কৰে টেকনলজি যি সময় ৰাহি কৰে টেকনলজি যি ধন ৰাহি কৰে সৰ্বপ্ৰথমে উল্লেখ কৰিব খুজিছো প্ৰযুক্তিৰ ক্ষেত্ৰত নম্বৰ 1 Mahindra Yuvo Tech Plusৰ 3 সিলিণ্ডাৰ যুক্ত এডভান্স জিপ ইঞ্জিনৰ বিষয়ে ট্ৰেক্টৰে তাৰ পাৱাৰ ইঞ্জিনৰ পৰা লাভ কৰে ইঞ্জিনৰ প্ৰযুক্তি যিমান এডভান্সড হ'ব ট্ৰেক্টৰখনো হ'ব সিমানেই পাৱাৰফুল আৰু ডিজেলৰ খৰচো হ'ব সিমানেই কম এই খণ্ডটোৰ সৰ্বশ্ৰেষ্ঠ 3 সিলিণ্ডাৰ জিপ ইঞ্জিনত আছে ভালেমান লেটেস্ট ফিচাৰ্ছ ইয়াত আপুনি অধিক কভাৰেজ লাভ কৰাৰ লগতে ডিজেলো কমকৈ লাগে দুটা সাৰ্ভিসৰ মাজত 400 ঘণ্টাৰ ব্যৱধান থাকে অৰ্থাৎ কাম কৰাৰ পৰিমাণ বহুত বেছি কিন্তু সাৰ্ভিস অতি কমকৈ কৰাব লাগে অৰ্থাৎ সকলো ফালৰ পৰাই ৰাহি আৰু এটা কথা ইয়াৰ কুলিং সিস্টেমটো ইমানেই বঢ়িয়া যে এই ইঞ্জিনটো বহু সময়লৈকে ঠাণ্ডা কৰি ৰাখে অৰ্থাৎ আপুনি ইয়াক যিমান দেৰি নচলাওক কিয় ই অকণো নুৰুৱাকৈ কাম কৰিব পাৰে কেৱল সেয়াই নহয় 3 সিলিণ্ডাৰৰ এডভান্স জিপ ইঞ্জিনৰ প্ৰতিটো সিলিণ্ডাৰ নিজৰ খণ্ডটোৰ ভিতৰতে আটাইতকৈ ডাঙৰ সেইবাবে ইয়াৰ পৰা লাভ কৰা অধিকতম টৰ্ক আৰু বেকআপ টৰ্কো সকলোতকৈ বেছি ইয়াৰ পৰা স্পষ্ট যে পাৱাৰো লাভ কৰে অধিক নিজৰ খণ্ডটো 3টা সিলিণ্ডাৰৰ এডভান্স জিপ ইঞ্জিনৰ পিটিও পাৱাৰো হৈছে আটাইতকৈ বেছি যি ইয়াক যিকোনো ৰোটাভেটৰৰ সৈতে কাম কৰিবৰ বাবে সকলোতকৈ উপযুক্ত কৰি তোলে তদুপৰি এই এডভান্স জিপ ইঞ্জিনত ইঞ্জিনৰ স্পীডো বহুত কম গতিকে সাংঘাতিক পাৱাৰ প্ৰদান কৰিও ই কমকৈ ঘঁহনি খায় অৰ্থাৎ ক্ষয়ক্ষতিও কম আৰু টিকেও বেছি দিন আহকচোন এবাৰ আকৌ চাই লওঁ 3 সিলিণ্ডাৰ যুক্ত এডভান্স জিপ ইঞ্জিনটো প্ৰযুক্তিয়ে কেনেকৈ কৰি তোলে কৃষিকাৰ্যত নম্বৰ 1 টেকনলজি যি প্ৰদান কৰে অধিক পাৱাৰ টেকনলজি যাৰ ফলত ডিজেল লাগে কম টেকনলজি যি পাৱাৰ আৰু মাইলেজৰ ক্ষেত্ৰত কৰি তোলে নম্বৰ 1 টেকনলজি যাৰ জৰিয়তে আপুনি কাম কৰে বহুত বেছি ক্ষিপ্ৰতাৰে সৈতে উৎকৃষ্টভাৱে কেৱল ইঞ্জিনৰ ক্ষেত্ৰতে নহয় উন্নত প্ৰযুক্তিৰ প্ৰাংগণত Mahindra Yuvo Tech Plus হৈছে ট্ৰান্সমিশনৰ ক্ষেত্ৰত নম্বৰ 1 উৎকৃষ্ট ট্ৰান্সমিশন অৰ্থাৎ কিমান অধিক টেকনো স্মুথ আৰু আধুনিক আপোনাৰ গিয়াৰবোৰ আৰু Mahindra Yuvo Tech Plus হৈছে প্ৰতিটো ক্ষেত্ৰতে নম্বৰ 1 ইয়াত আপুনি 30ৰ পৰা 40 HP খণ্ডটোত প্ৰথমবাৰৰ বাবে 12টা ফৰৱাৰ্ড আৰু 3টা ৰিভাৰ্স গিয়াৰ লাভ কৰিব অৰ্থাৎ পুৰা 15টা গিয়াৰৰ পূৰ্ণ শক্তিৰে সৈতে নিজৰ Mahindra Yuvo Tech Plus খনত আপুনি মন পছন্দৰ স্পীড বাছি ল'ব পাৰিব অৰ্থাৎ প্ৰযুক্তি এনেকুৱা যি স্পীড অপচনৰ ক্ষেত্ৰতো নম্বৰ 1 নিশ্চিত ৰূপে আধুনিক প্ৰযুক্তিয়ে আপোনাৰ প্ৰতিটো কাম ক্ষিপ্ৰতাৰে কৰি তুলিব বহুত বেছি উৎকৃষ্টভাৱে ইয়াত লেটেস্ট প্ৰযুক্তিৰ ফুল কনষ্টেন্ট মেছ ট্ৰান্সমিশনৰ লগতে একেবাৰে জেনুইন সাইড শিফট গিয়াৰো আছে যেতিয়া আপুনি নিজেই Mahindra Yuvo Tech Plus চলাব তেতিয়া এই দাবীৰ বাস্তৱিকতা বুজি পাব গিয়াৰ বদলি কৰাটো বহুত সহজ হৈ পৰিবই তাৰ লগতে শিফটিংও ইমান বঢ়িয়া পাব যে আপুনি একেবাৰে কাৰ চলোৱাৰ দৰে অনুভৱ কৰিব অৰ্থাৎ আপোনাৰ Mahindra Yuvo Tech Plus খন হৈছে কমফৰ্টৰ ক্ষেত্ৰত নম্বৰ 1 ইয়াৰ উপৰিও ইয়াত থাকিব 30ৰো অধিক এপ্লিকেশন বাছনি কৰাৰ বিকল্প আৰু থাকিব এপ্লিকেশন অনুসৰি গিয়াৰ বাছনি কৰাৰ স্বাধীনতা 1.40 পৰা 30.5 কিলোমিটাৰ ঘণ্টা পৰ্যন্ত মন পছন্দ স্পীডো আপুনি বাছি ল'ব পাৰে কেৱল ইমানেই নহয় গধুৰ বস্তু টানিবলগীয়া হলেও চিন্তাৰ কোনো কাৰণ নাই
নিজৰ মহিন্দ্ৰা ইউভো টেক প্লাছখনত আপুনি ক্ষিপ্ৰ ফৰৱাৰ্ড আৰু ৰিভাৰ্ছ গতিবেগো লাভ কৰিব। নিশ্চিত ৰূপে আপোনাৰ প্ৰতিটো কাম বহুত বেছি ক্ষিপ্ৰতাৰে আৰু উৎকৃষ্ট ৰূপে হ'ব। মাটি চহুৱাই হওক বা মাল টনাই হওক, মহিন্দ্ৰা ইউভো টেক প্লাছখনত ডিজেলৰ খৰচ কম হ'ব আৰু খৰচৰ সঠিক মূল্যও লাভ কৰিব। ইয়াক অধিক ভাৰ উঠাব পৰা ঘূৰ্ণীয়মান বা হেলিকল গিয়াৰ্ছো আছে। এইটো সুনিশ্চিত হয় যে না পৰস্পৰৰ মাজত খুন্দাখুন্দিও খাব বা না কোনো শব্দ হ'ব আৰু টিকিও থাকিব বহু দিন। তাৰোপৰি নিৰ্ভৰযোগ্য প্লেনেটাৰী ড্ৰাইভ ৰিডাকশ্যনেও ইয়াৰ দীৰ্ঘ জীৱন সুনিশ্চিত কৰে। ধান খেতি কৰা কৃষকসকলৰ বাবে ই হৈছে এক অনবদ্য উপহাৰ। আহকচোন এবাৰ আকৌ চাই লওঁ ট্ৰান্সমিশ্যনক। প্ৰযুক্তিয়ে কেনেকৈ কৰি তোলে কৃষিকাৰ্যত নম্বৰ 1 টেকন'লজি, য'ত থাকিব 15টা গিয়াৰ আৰু 3টা ৰেঞ্জৰ HMLৰ শক্তি। জেনুইন ছাইড শ্বিফ্ট টেকন'লজি, যি প্ৰদান কৰে মন পচন্দৰ স্পীড অপশ্যন, কাৰৰ দৰে আৰাম। টেকন'লজি, যি কমফৰ্ট আৰু ট্ৰান্সমিশ্যনৰ ক্ষেত্ৰত কৰি তোলে নম্বৰ 1। টেকন'লজি, যাৰ জৰিয়তে আপুনি কাম কৰে বহুত বেছি ক্ষিপ্ৰতাৰে উৎকৃষ্টভাৱে। কেৱল সিমানেই নহয়, আধুনিক প্ৰযুক্তিৰ টেকন'লজিৰ জোৰত মহিন্দ্ৰা ইউভো টেক প্লাছ হৈছে হাইড্ৰলিকৰ ক্ষেত্ৰত নম্বৰ 1। খেতিৰ প্ৰতিটো কামেই হৈছে যথেষ্ট টাফ আৰু ইয়াৰ বাবে ট্ৰেক্টৰৰ প্ৰতিটো ফিচাৰ্ছ শক্তিশালী হোৱা উচিত। অলপ এনেদৰেই মহিন্দ্ৰা ইউভো টেক প্লাছখনত প্ৰযুক্তিৰ দ্বাৰা সুসজ্জিত কৰি নতুন আৰু আধুনিক হাইড্ৰলিক দিয়া হৈছে। ইয়াৰ লিফ্ট ক্ষমতা নিজৰ খণ্ডটোৰ ভিতৰতে আটাইতকৈ চমৎকাৰ আৰু ই 1700 কিলোগ্ৰাম পৰ্যন্ত ওজন অতি সহজে উঠাব পাৰে। ইয়াৰ হাই পাম্প ফ্ল'য়ে গধুৰ উপকৰণবোৰ ক্ষিপ্ৰতাৰে উঠোৱা বা নমোৱা কামবোৰ অতি সহজ কৰি তোলে। অৰ্থাৎ প্ৰতিটো টাফ কামত আৰু প্ৰতিটো গধুৰ সামগ্ৰী উঠোৱাৰ ক্ষেত্ৰতো মহিন্দ্ৰা ইউভো টেক প্লাছ হৈছে নম্বৰ 1। ইয়াৰ শেহতীয়া প্ৰযুক্তিৰ বৈশিষ্ট্য হৈছে ইয়াৰ হাই প্ৰচেছন কণ্ট্ৰল ভেলভ। আপুনি মাটি চহোৱাৰ সময়ত দলৈকে আৰু সমানকৈ চহাবতো পাৰিবই, লগতে শস্য চপোৱা বা খন্দাৰ সময়ত অপচয় বা বিপদ হোৱাৰ সম্ভাৱনাও অতি কম। তাৰোপৰি তেলত ডুবি থকা ইয়াৰ ব্ৰেকবোৰ হৈছে ডাঙৰ ডাঙৰ আৰু অধিক শক্তিশালী। মহিন্দ্ৰা ইউভো টেক প্লাছখনত PCDC কণ্ট্ৰলছলৈকে আপুনি ঢুকি পোৱাটোও অধিক সহজ হ'ব আৰু ভাগৰ নলগাকৈ আপুনি বহুত সময় ধৰি কাম কৰি থাকিব পাৰিব। আহক এবাৰ আকৌ চাই লওঁ মহিন্দ্ৰা ইউভো টেক প্লাছখনৰ হাইড্ৰলিক। প্ৰযুক্তিয়ে কেনেকৈ কৰি তুলিছে কৃষিকাৰ্যত নম্বৰ 1 টেকন'লজি, য'ত আছে হাইড্ৰলিকৰ নিখুঁত প্ৰচিছন কণ্ট্ৰল। টেকন'লজি, যি লিফ্ট ক্ষমতা বৃদ্ধি কৰে। টেকন'লজি, যি আপোনাক কৰি তোলে হাইড্ৰলিকৰ ক্ষেত্ৰত নম্বৰ 1। টেকন'লজি, যাৰ জৰিয়তে আপুনি কাম কৰে বহুত বেছি ক্ষিপ্ৰতাৰে সৈতে উৎকৃষ্টভাৱে। ইমান পৰে আমি ইঞ্জিন, ট্ৰান্সমিশ্যন আৰু হাইড্ৰলিক্সৰ কথা আলোচনা কৰিলোঁ। মহিন্দ্ৰাৰ ক্ষেত্ৰত খেতি কৰা কামটো কিমান কঠিন আৰু কষ্টকৰ সেই কথা আমি জানোৱেই। সেইবাবে আধুনিক প্ৰযুক্তিৰ ব্যৱহাৰ কৰি আমি মহিন্দ্ৰা ইউভো টেক প্লাছখনত আপোনাৰ আৰামৰ প্ৰতি সম্পূৰ্ণ চকু দিছোঁ। ইয়াৰ প্লেটফৰ্মখন বহুত মুকলি আৰু ডাঙৰ, অৰ্থাৎ আপুনি অনায়াসে উঠা নমা কৰিব পাৰে আৰু কেইবা ঘণ্টা ধৰি অকণো ভাগৰ নলগাকৈ কাম কৰিব পাৰে। ইয়াৰ বেলেঞ্চড ডুৱেল এক্টিং ষ্টেৰিং, পেডেল আৰু লিভাৰবোৰ এনেদৰে ডিজাইন কৰা হৈছে যে আপুনি আৰাম পোৱাৰ লগতে ভাগৰ কমকৈ লাগে। অৰ্থাৎ মহিন্দ্ৰা ইউভো টেক প্লাছখন হৈছে কমফৰ্টৰ ক্ষেত্ৰত নম্বৰ 1। প্ৰযুক্তিৰ সৈতে সুসজ্জিত এয়াৰ স্মুথ কনষ্টেণ্ট মেছ ট্ৰান্সমিশ্যন আৰু জেনুইন ছাইড শ্বিফ্টৰ সমন্বয় অনুভৱ কৰিব খুজিছে যদি মহিন্দ্ৰা ইউভো টেক প্লাছখন চলাই চাওক। আপুনি ধৰিবই নোৱাৰিব আপুনি ট্ৰেক্টৰ চলাইছে নে কাৰ। মহিন্দ্ৰা ইউভো টেক প্লাছখনে আপোনাক অধিক কাম আৰু বঢ়িয়া আৰাম প্ৰদান কৰাৰ লগতে আপোনাক কৰি ৰাখে 100% টেনশ্যন ফ্ৰী। আপুনি নিজৰ খণ্ডটোৰ সৰ্বশ্ৰেষ্ঠ ইণ্ডাষ্ট্ৰিটোত প্ৰথমবাৰ 6 বছৰৰ ৱাৰেণ্টি লাভ কৰিব। তাৰোপৰি ছাৰ্ভিচিং সহজ হোৱাৰ লগতে 2টা ছাৰ্ভিচিঙৰ মাজত 400 ঘণ্টাৰ ব্যৱধানো থাকে। আধুনিক প্ৰযুক্তিৰে নিৰ্মিত ইঞ্জিনৰ বাবে ডিজেলৰ খৰচো বহুত কম হয়। অৰ্থাৎ মহিন্দ্ৰা ইউভো টেক প্লাছ হৈছে আৰাম আৰু ৰাহিৰ ক্ষেত্ৰতো নম্বৰ 1। তেনেহ'লে এয়াই আছিল আধুনিক প্ৰযুক্তিৰে নিৰ্মিত আমাৰ নতুন উপহাৰ মহিন্দ্ৰা ইউভো টেক প্লাছ। টেকন'লজিৰ ফালৰ পৰা নম্বৰ 1 মহিন্দ্ৰা ট্ৰেক্টৰ্ছ, টাফ হৰদম।